বিক্ষোভ বিক্ষোভকাৰ অৱশেষত বিস্ফোৰণ ডুলু আহমেদৰ পদত্যাগক লৈ জোকাৰণি লুৰিণ জ্যোতি গগৈৰ বিৰুদ্ধে অভিযোগ আনি অসম জাতীয় পৰিষদৰ পৰা পদত্যাগ ডুলু আহমেদৰ সংবাদ মেলযোগে ক্ষোভ প্ৰকাশ কৰি বিৰোধী ঐক্যৰ নামত হাই ভল্টেজ দামা চলাৰ অভিযোগ ডুলু আহমেদৰ হাই ভল্টেজ দামা এখন চলি আছে বিৰোধী ঐক্যমঞ্চ চব নিজৰ নিজৰ সুবিধাত আছে কোনে কাক মানে খিন্দি মাৰিব খন্তি মাৰিব পাৰে কি মাৰিব সেইবিলাকতে আছে আৰু এইটো সেইটো দেখি আছোঁ আমি এইটো কেনেকুৱা ধৰণৰ বিৰোধী ঐক্যমঞ্চ হ'ল আপুনি কওকচোন 16টা দলৰ 13টাই আছে 14খন আসনৰ 13খনেই কংগ্ৰেছে লৈছে আৰু এখন এখন অকল ৰণজ্যোতি গগৈক দিছে এই 14টা দলো বেয়া পাইছে ৰণজ্যোতি গগৈ যে আপোনাক কি বিৰোধী ঐক্যমঞ্চৰ সাধাৰণ সম্পাদক কেৱল আপোনাৰ আসনখন ঠিক কৰাৰ কাৰণে বনাইছিলোঁ নেকি তাৰ প্ৰশ্নও কৰিছে আম আদমী দলৰ নেতাই প্ৰশ্ন কৰিছে টি এম চি দলৰ নেতাই প্ৰশ্ন কৰিছে বিভিন্ন দলে কৈছিলে আপোনাক কি আমি আপোনাৰ আসনখনৰ কাৰণে বিৰোধী ঐক্যমঞ্চৰ সাধাৰণ সম্পাদক বনাইছিলোঁ নেকি তেওঁতো নিজৰ আসনলৈ ব্যস্ত হৈ গ'ল ক্ষোভ অসন্তুষ্টি প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতত বাৰুকৈ অস্বস্তিত ভোগা ডুলু আহমেদে অৱশেষত নিজাববীয়াকৈ নিৰ্বাচন খেলাৰ সিদ্ধান্ত ল'লে বৰপেটা সমষ্টিত নিৰ্বাচন খেলাৰ ইচ্ছা আছিল যদিও সেই সপোন পূৰণ নোহোৱাত বিৰোধী ঐক্যৰ বিৰুদ্ধে মুকলি বিষোদগাৰ প্ৰকাশ কৰিছিল ডুলু আহমেদে অসম জাতীয় পৰিষদ দলৰ সিদ্ধান্ত দিল্লীৰ কংগ্ৰেছৰ মুখ্য কাৰ্যালয়লৈ সেই অসম জাতীয় পৰিষদৰ নেতৃত্ব আজি লুৰিণজ্যোতি গগৈৰ নেতৃত্বত দিল্লীৰ মুখ্য কংগ্ৰেছৰ কাৰ্যালয়ত যায় ফটো উঠে এইটো আৰু অসমৰ ৰাইজে কথাটো মানি ল'ব পাৰে হয়তো ভদ্ৰতা খাতিৰত কোনো নক'ব পাৰে মই কৈছোঁ বাৰু বেলেগ কথা মই দলৰ মজিয়াত আছিলোঁ কিন্তু অসমৰ ৰাইজে মানি লোৱা নাই আৰু ইয়াৰ উত্তৰ কিন্তু তাৰ কাৰণে আপোনালোকে বেছিদিন ৰখিব নালাগে এই নিৰ্বাচনৰ জৰিয়তে অসমৰ ৰাইজে কিন্তু ইয়াৰ উত্তৰ দিব দহ মাহে দহ 16টাকৈ দলক ব্যস্ত কৰি ৰাখিলে বিৰোধী ঐক্যমঞ্চৰ নামত এইটো কেনেকুৱা ঐক্যমঞ্চ হ'ল কংগ্ৰেছে 13খন আসন ল'লে আৰু এখন আসন লুৰিণজ্যোতি গগৈক দি বাকী 14টা দলক প্ৰতাৰণা কৰিলে বৰপেটাত কংগ্ৰেছে দেৱবায়নক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ পিছতেই চি পি এমৰ হৈ মনোৰঞ্জন তালুকদাৰেও দেৱবায়নৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰি বৰপেটাত নিৰ্বাচন খেলাৰ মন মেলিছিল ডুলু আহমেদৰ ক্ষেত্ৰতো হ'ল সেই একেই দশা অজাপৰ সভাপতিৰ পৰা কোনো সঁহাৰি নোপোৱাত শেষ মুহূৰ্তত অসম জাতীয় পৰিষদৰ পৰা পদত্যাগ ডুলু আহমেদৰ লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে ক্ষোভ উচাৰি অজাপৰ নেতৃত্বলৈ প্ৰেৰণ পদত্যাগ পত্ৰ ৰাজনৈতিক স্বাৰ্থৰ বাবে জাতীয়তাবাদক জলাঞ্জলি দিয়াৰ অভিযোগ কংগ্ৰেছৰ ওচৰত আঞ্চলিকতাবাদ বিক্ৰীৰ অভিযোগ অসমৰ ৰাইজে বিচাৰিছিল যে আঞ্চলিক দল এটাৰ উত্থান হওক বিকল্প হিচাপে অসম জাতীয় পৰিষদক গ্ৰহণ কৰিছিলে কিন্তু এই দলটো যেতিয়া কংগ্ৰেছৰ শৰণাপন্ন হ'ল কংগ্ৰেছত বিক্ৰী গুচি গ'ল লুৰিণজ্যোতি গগৈ বিক্ৰী কৰি দিলে অসমৰ ৰাইজে ভাল পোৱা নাই ইয়াৰ উত্তৰ কিন্তু এই নিৰ্বাচনতে দিব নামনি অসমত শূন্য হ'ব অসম জাতীয় পৰিষদ বৰপেটা লোকসভা সমষ্টিৰ পৰা জাহাজৰ প্ৰতীকত খেলিব নিৰ্বাচন ডুলু আহমেদে মূলস্থিতি আগেয়ে স্পষ্ট কৰিছিলে দলে প্ৰাৰ্থিত্ব দিয়ক নিদিয়ক যিহেতু জাতীয় পৰিষদৰ জাহাজখন স্থায়ী প্ৰতীক নহয় মই জাহাজৰ প্ৰতীকত নিৰ্বাচন খেলি দলে মোক প্ৰাৰ্থিত্ব দিয়কে বা নিদিয়ক সেইটো কথা স্পষ্ট হৈছে আৰু মই ধৰি লওক অহাকালিৰ পৰা মই কৰিছো নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছিলোঁ বৰপেটাত সেই উদ্দেশ্য আগত ৰাখি মই ধৰি লওক এটা বিষয়তে যদি লাগি থকা যায় মানে মই ভাবোঁ যে এইটো ভাল কথা নহয় ৰাইজেও বেয়া পাব জাহাজৰ চিম্বলটো অসম জাতীয় পৰিষদৰ স্থায়ী প্ৰতীক নহয় কাৰণ 2021 চনৰ নিৰ্বাচনত আমি জাতীয় পৰিষদত থাকোঁতে 6% ভোট নোপোৱাৰ কাৰণে সেই ছবিটো নিৰ্দলীয় হৈ আছে কালি লুৰিণজ্যোতি গগৈ ক'ব যে মই যিহেতু জাহাজত খেলিছিলোঁ আকৌ জাহাজৰ চিম্বল লাগে তে ময়ো একেটাই কথা ক'ম যে মই জাহাজত খেলিছোঁ মোকো জাহাজত লাগে কিন্তু প্ৰশ্ন হৈছে জাহাজ হৈছে অসম জাতীয় পৰিষদৰ প্ৰতীক তেনে অৱস্থাত অজাপৰ প্ৰতীক জাহাজৰ চিট হ'লৈ কেনেকৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব ডুলু আহমেদে সেয়াও হৈ পৰিছে এক ডাঙৰ প্ৰশ্নবোধক ডুলু আহমেদে পদত্যাগ কৰি দলৰ নিষ্ঠাবান কৰ্মীসকলৰ ওচৰত ক্ষমা বিচাৰিলে মুঠৰ ওপৰত আকুৰ্গ স্থিতিত থকা ডুলু আহমেদে এইবাৰ বৰপেটা সমষ্টিৰ পৰা ভোটাৰ ৰাইজৰ কেনেধৰণৰ সঁহাৰি পায় সেয়া সময়ত স্পষ্ট হ'ব গুৱাহাটীৰ পৰা জয়ন্ত শৰ্মাৰ ৰিপৰ্ট প্ৰথম খবৰ